আমি ইতিমধ্যে পৰ ভাগৰ পৰা জনায় গৈছে যে কাইলৈ ৰাজ্যসভা নিৰ্বাচন আৰু আজি অৰ্থাৎ আজিৰ দিনটো এক সংকটত পৰিছে ৰিপুন বৰা কি সংকটত পৰিছে হবিস্তাৰে আমি আলোচনা কৰি আছো আমি প্ৰতি মুহূৰ্তৰ যিখিনি আপডেট আমাৰ হাতত আহি পৰিছে কোনে কি কৈছে কি ভাষ্য দিয়া হৈছে কালি সংবাদমেলৰ পিছত ভূপেন বৰা সংবাদমেলৰ পিছত বা ভূপেন বৰাই যি আক্ৰমণ কৰিলে এআইডিএফক গতিকে তাত ভোটৰ কথা আহি পৰিছে পাঁচটা ভোট নোপোৱাৰ কথা আহি পৰিছে পাঁচটা ভোট বিক্ৰী যোৱাৰ কথা আহি পৰিছে এই সকলোবোৰ সামৰি যিহেতু আমি কৈ গৈছো যে য'ত ৪৩টা অংকৰ কথা আছিল য'ত ৪৩ৰ অংক তত আহি ২৮ত পৰিলে ৰাজু পুনৰ সংযুক্ত হৈছো ৰাজু এই মুহূৰ্তত যিহেতু ১২ বাজি গৈছে এই মুহূৰ্তত আপোনাৰ সৈতে সংযুক্ত হৈছো এইখিনি সময়ৰ ভিতৰত আপোনাৰ হাতত নিশ্চিতভাৱে আৰু কিছু প্ৰতিক্ৰিয়া বা আৰু কিছু ভাষ্য আহি পৰিছে আপুনি আমাক জনাব পৰাকৈ ৰাজু পৰিৱেশ কেনেকুৱা বৰ্তমান ৰাজনৈতিক পাপৰি চাওক গোটেই পৰিৱেশটো যদি চোৱা যায় তেনেহ'লে বিৰোধীয়ে যিটো একতাৰ কথা কৈ আছিলে ঐক্যৰ কথা কৈ আছিলে সেই ঐক্য বিৰোধীৰ যে নাই সেই কথা ইতিমধ্যে প্ৰমাণ হৈছে আৰু বিভিন্নজনে সেই ব্যাখ্যা ইতিমধ্যে দিছে জাকিৰ হুছেইন চিকদাৰে হওক বা তাৰপিছত আমি আমিনুল ইছলামৰ ভাষ্য সংগ্ৰহ কৰিছোঁ ইজনে সিজনক মানে ইটো দলে সিটো দলক অভিযোগ প্ৰতি অভিযোগ ব্লেম গেম যিটো কোৱা হয় সেইটো কিন্তু দি থাকিবলৈ চেষ্টা কৰিছে আৰু এইখিনিতে যদি আমি চাওঁ তেনেহ'লে কংগ্ৰেছৰ ক্ষেত্ৰত আমি যদি এইখিনিতে পাপৰি গোটেই বিষয়টো যদি গোটেই ৰাজনৈতিক প্ৰেক্ষাপটটো কি হ'ব আগৰ দিনলৈ তেওঁলোকেও কংগ্ৰেছে ক'ৰবাত ক'ৰবাত তেওঁলোকৰ যিমানখিনি লবি আছিলে লবিবোৰ কিন্তু এতিয়া সক্ৰিয় হৈ উঠা যেন লগা হৈছে কাৰণ তেওঁলোকে ৰিপুণ বৰাক সাক্ষী গোপাল সজোৱা হৈছে এই সময়ছোৱাত যদি চোৱা যায় তেনেহ'লে ৰিপুণ বৰাৰ নিচিনা এজন ব্যক্তি যিগৰাকী ব্যক্তি প্ৰাক্তন সভাপতিও আছিলে তেওঁ বৰ্তমান ৰাজ্যসভাৰ সাংসদো আছিলে গতিকে সেইগৰাকী ব্যক্তি কেনেধৰণে সাক্ষী গোপাল সজায় গোটেই এটা এনেকুৱা ধৰণৰ যিখন খেল খেলিলে কংগ্ৰেছে প্ৰথমতেই জানিছিলে যে এনেকুৱা ধৰণৰ এটা AIUDFৰ লগত তেওঁলোকৰ মতবিভেদ আহিব কিন্তু তাৰপিছতো তেওঁলোকে AIUDFৰ সৈতে এক হৈ আছোঁ বুলি তেওঁলোকে কথাবোৰ ক'লে আৰু কোৱাৰ পিছত তেওঁলোকে শেষ পৰ্যায়ত কালি ৰাতিলৈকে বা আজিলৈকে তেওঁলোকে এখন ছবি যিখন নিকা ছবি তেওঁলোকে এই মুহূৰ্তত দাঙি ধৰিব নোৱাৰিলে তেওঁলোকৰ এজেণ্ট কোন হ'ব তেওঁলোকে এতিয়ালৈকে ঠিক কৰিব নোৱাৰিলে গতিকে এই গোটেই যিটো পৰিৱেশ ৰচনা হ'ল ৰাজু আপুনি যদি চাই যে যিটো পৰিৱেশ ৰচনা হ'ল সেই পৰিৱেশটোত খামখেয়ালিৰ সৃষ্টি কোনে কৰিলে এক নম্বৰ কথা দ্বিতীয় কথাটো হৈছে এতিয়া যদি এজেণ্টৰ প্ৰসংগলৈ আহোঁ AIUDFয়ে কিন্তু নিজৰ এজেণ্ট দিছে তেওঁলোকে নিজৰ কামখিনি কিন্তু কৰি গৈ আছে এক প্ৰকাৰে লাগে তেওঁলোকে গেম খেলক বা নেখেলক তেওঁলোক বিজেপিৰ বি টীম হওক বা নহওক সেইটো পাছৰ কথা কিন্তু কংগ্ৰেছে নিজৰ মাজতে নিজৰ যিখিনি তেওঁলোকৰ সংঘাত নিজৰ যিখিনি দলীয় যিখিনি তেওঁলোকৰ খামখেয়ালি সেয়াই তেওঁলোকে এতিয়ালৈকে শুদ্ধ কৰিব নোৱাৰিলে বা সেই খামখেয়ালিৰে অন্ত নপৰিল যাৰ ফলত এতিয়া ১২:৩০ বাজি গ'ল আজিৰ দিনটোৰ ভিতৰত এজেণ্ট তেওঁলোকে ঠিক কৰিব লাগিছিল এতিয়ালৈকে নহ'ল ৰকিবুল হুছেইনৰ নাম চৰ্চালৈ আহিল তাত আহিল ৰিপুণ বৰাই নিজৰ পচন্দমতেহে এজেণ্ট ঠিক কৰিব গতিকে অন্যলৈ যোৱাতকৈ নিজৰ ভিতৰ চৰাতে তেওঁলোকৰ ইমান খামখেয়ালি ৰাজু আপুনি যদি চাই চাওক পাপৰি 2021ৰ নিৰ্বাচন যোৱা খুব বেছি দহ মাহ হৈছে এতিয়া এই দহ মাহৰ ভিতৰতে যদি আমি চাওঁ যে দুজনকৈ বিধায়ক তেওঁলোকে হেৰুৱালে কিন্তু এতিয়ালৈকে যদি চোৱা যায় তেনেহ'লে ৰূপজ্যোতি কুৰ্মীক তেওঁলোকে হেৰুৱালে সুশান্ত বৰগোহাঁইক তেওঁলোকে হেৰুৱালে আৰু তাৰপিছতে শশীকান্ত দাস আহি পেলাই ভৰি দিলেহি বিজেপিৰ শিবিৰত শশীকান্ত দাসেও তেওঁলোকে বিয়োগত তেওঁলোকে সংখ্যাত ধৰিব লগা হ'ল আৰু ইতিমধ্যেই নিলম্বিত বিধায়ক যিগৰাকী আছে শ্বেৰমান আলীৰ সংখ্যাটো তেওঁলোকে এতিয়ালৈকে আচলতে তেওঁলোকে যিটো কনফিডেঞ্চত ক'ব লাগে যিটো আত্মবিশ্বাসেৰে শ্বেৰমান আলীৰ নামটো ল'ব লাগে সেই শ্বেৰমান আলীৰ নাম ল'ব পৰা নাই গতিকে কংগ্ৰেছৰ বিপৰ্যয়টো ২৯জন বিধায়ক তেওঁলোকৰ জয়ী হৈছিলে ২৯ৰ পৰা কমি আহি ২৭ হ'ল ২৭ৰ পৰা ২৫ হ'ল এতিয়া তেওঁলোকে ২৫ৰ পৰা সংখ্যা কোৱা আৰম্ভ কৰিছে ৰাতিপুৱাৰ ভাগত যিহেতু উত্তৰ কৰিমগঞ্জৰ যিগৰাকী বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ট তেওঁৰ যেতিয়া ভাষ্য আমি সংগ্ৰহ কৰিছিলোঁ পাপৰি সঁচাকৈয়ে সেই সময়তে তেওঁ যেতিয়া ক'লে যে ২৮জন বিধায়ক আছে অৰ্থাৎ শ্বেৰমান আলীক তেওঁলোকে ধৰিছে লগতে তেওঁলোকে ধৰিছে মনোৰঞ্জন তালুকদাৰক আৰু মনোৰঞ্জন তালুকদাৰৰ লগতে অখিল গগৈক ধৰিছে আৰু মনোৰঞ্জন তালুকদাৰে যিটো ভাষ্য ইতিমধ্যে দিছে সেইটো সঁচাকৈয়ে তেওঁ যিহেতু এগৰাকী জ্যেষ্ঠ বিধায়ক তেওঁ কৈছে যে এই গোটেই যিটো প্ৰক্ৰিয়া হ'ল যিটো তেওঁ যিখন ছবি দেখিলে তেওঁৰ নিচিনা এগৰাকী জ্যেষ্ঠ বিধায়কে তেনেকুৱা এখন ছবি আচলতে চাব বিচৰা নাছিলে যিখন ছবি ইতিমধ্যে ইয়াত প্ৰকট হৈ পৰিছে যিখন ছবিত AIUDFক মাইনাছ কৰা হৈছে AIUDFে ব্লেম গেম উৰকে নপৰে এক প্ৰকাৰ সেয়াই কাৰণ আপুনি যদি চাই যে এতিয়ালৈকে আমি যদি ধাৰাবাহিকভাৱে গোটেই কথাটো পৰ্যালোচনা কৰোঁ বা আমাৰ যিমানখিনি আমাৰ হাতত খবৰ আমি যদি নিৰ্বাচনৰ পৰা এতিয়া ৰাজ্যসভা নিৰ্বাচনলৈকে সময় চাওঁ আপুনি যিটো কথা ক'লে চাওঁ তেতিয়াহ'লে যিটো বিপৰ্যয় সেই বিপৰ্যয়
পৰ্যায়ৰ পিছতো কিন্তু তেওঁলোকে নিজৰ যেটো সংশোধন থাকে আত্মসংশোধনী বুলি এটা কথা থাকে হিয়া কিন্তু নাই কৰা তেওঁলোক প্ৰথম অৱস্থাত অত্যন্ত আত্মবিশ্বাসী তেওঁলোকে সেই যে অংক যে 43 অংক যে সকলোৱে জানিছিল আৰু সেই সময়ছত বারবার এই প্ৰসংগটো উত্থাপন হৈছিল যে কেনেকৈ কেনেকৈ মুখ্যমন্ত্রী গৰাকী কেনেকৈ ইমান আত্মবিশ্বাসী কেনেকৈ কোট কি অংক করিলে ইমান নিশ্চিন্ত মনে আছে মুখ্যমন্ত্রী গৰাকী বা বিজেপিৰ প্ৰতিগৰাকী তেওঁলোকৰ দলীয় কৰ্মকর্তাই হওক তেওঁলোকৰ বিধায়কে হওক মন্ত্রীয়ে হওক ইমান আত্মবিশ্বাসী সেই কেনেকৈ শব্দটোৰ উত্তৰটো আজি এদিন পূৰ্বে কিন্তু ৰাইজে পাই গ'ল চাওক লবিকেন্দ্ৰিক ৰাজনীতিৰ কথা যদি কোৱা যায় তেনেহ'লে অজন্তা নয়গৰ যদি আমি এই মুহূৰ্তত প্ৰসংগ আনো তেনেহ'লে বিগত বৰ্ষৰ কথালৈ যাব লাগিব আৰু সেই সময়ত বিৰোধী দলপতি কোন হ'ব দেৱব্ৰত শইকীয়া সেই সময়ত বিৰোধী দলপতি হৈয়ে আছিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক আঁতৰাই কেনেধৰণে অজন্তা নয়গক বহাব পাৰি তাৰ বাবে ৰকিবুল হুছেইনৰ নেতৃত্বত এটা দল গৈছিলে য'ত জাকিৰ হুছেইন চিকদাৰকে ধৰি অন্যান্যসকলে স্বাক্ষৰ কৰিছিল অৰ্থাৎ গোটেই কথাটো তেওঁলোকৰ কিন্তু তেনেধৰণে এক প্ৰক্ৰিয়াৰ মাজেৰে চলি আছে কংগ্ৰেছ যে একগোট হ'ব নোৱাৰে কংগ্ৰেছ যে ইয়াত ভাগ ভাগ সেই সকলো কথা কিন্তু আগৰ পৰাই স্পষ্ট হৈ আছিলে শেষত গৈ পেলাই অজন্তা নেওগে বিজেপিত যোগদান কৰিলে ইয়াৰ পিছতে এতিয়া যদি আমি চাওঁ তেনেহ'লে জাকিৰ হুছেইন চিকদাৰ হওক বা অন্যান্যসকল হওক এতিয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ শিবিৰলৈ আহিবলৈ বাধ্য হ'ল কিন্তু ইয়াৰ মাজতে ক'ৰবাত নহয় ক'ৰবাত ৰকিবুল হুছেইনৰ যিটো লবি আছে দেৱব্ৰত শইকীয়াৰ যিটো লবি আছে এনেকুৱা ধৰণৰ লবি ভূপেন বৰাৰ লবি সুকীয়া ৰিপুণ বৰাৰ লবি সুকীয়া প্ৰত্যেকৰ লবি সুকীয়া সুকীয়া আৰু এই লবিসমূহ ইতিমধ্যে যে সক্ৰিয় হৈ উঠিছে এই ৰাজ্যসভাৰ নিৰ্বাচনত সেই কথা ইতিমধ্যে প্ৰকট হৈছে কাৰণ তেওঁলোকৰ মাজতে ৰিপুণ কেনেবাকে যদি ৰকিবুল হুছেইনক যদি এজেণ্ট হিচাপে দিয়ে যায় লগে লগে তাৰ মাজৰ পৰাই কোনোবা কোনোবা কংগ্ৰেছ বিধায়কেই তেওঁলোকে ৰিপুণ বৰাক ভোট দিয়াৰ পিছতো ৰকিবুল হুছেইনক সেই আজিৰ দিনটোৰ ভিতৰতো এজেণ্ট দিবই লাগিব গতিকে এতিয়ালৈকে কংগ্ৰেছৰ তৰফৰ পৰা কিবা তেনেকুৱা খবৰ আহিছে নেকি নাই নাই এতিয়ালৈকে তেনেকুৱা ধৰণৰ খবৰ নাই পাপৰি কিন্তু ইয়াৰ মাজতে এটা কথা কওঁ যে আটাইতকৈ যদি এতিয়া এটা খুব ভাল পজিশ্যনত আছে তেনেহ'লে সেয়া হৈছে অখিল গগৈ কাৰণ অখিল গগৈয়ে তেওঁৰ ভোটটো কাকো দেখুৱাব নালাগে গতিকে তেওঁ খুব নিশ্চিতভাৱে তেওঁ কাক ভোট দিলে সেইটো তেওঁ নেদেখুৱাই তেওঁ নেদেখুৱাকৈ তেওঁ ভোটটো দি আহিব পাৰিব মনোৰঞ্জন তালুকদাৰৰ কোনো ধৰণৰ হুইপ নাথাকে তেওঁ ইতিমধ্যেই ক'লে যে তেওঁৰো যদিও কোৱা হৈছিলে চি পি আই এমৰ এজন এজেণ্ট থাকিব বুলি এজেণ্ট তেওঁৰো নাথাকে গতিকে তেওঁ ভোটটো দি পেলাই ওলাই আহিব পাৰিব আৰু ঠিক একেদৰে এ আই ডি এফে যদি ক'ৰবাত গণ্ডগোল কৰে সেই কথাও এ আই ডি এফে গম পাব আৰু কংগ্ৰেছে যদি তেওঁলোকৰ এজেণ্ট কাৰোবাক ব্যৱহাৰ কৰে এতিয়ালৈকে তেওঁলোকে ঠিক কৰা নাই কিন্তু এই গোটেই কথাখিনিৰ মাজত বিৰোধীৰ মাজত যে যিটো অনৈক্য আহিলে সেই অনৈক্য পূৰ্বৰ পৰা আচলতে গোটেই গেমটো যদি আমি চাওঁ তেনেহ'লে পাপৰি ক্ৰমবৰ্ধমান যিবোৰ যদি আমি বাইট চোৱা যায় তেনেহ'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে পীযুষ হাজৰিকাই ইমান দিনে কি দাবী কৰি আহিছিলে জয়ন্ত মল্ল বৰুৱাই কেনেধৰণৰ দাবী কৰি আহিছিলে এই কথাবোৰৰ মাজতে কিন্তু ক'ৰবাত নহয় ক'ৰবাত বিৰোধীয়ে বিজেপি বা শাসকীয় দলে যিখন জাল পেলাইছিলে সেই জালতে যে বিৰোধীয়ে ভৰি দিছে সেই কথা ইতিমধ্যে 100% শুদ্ধ ৰাজু যিখন জাল পেলাইছিল প্ৰথম অৱস্থাত বিশেষকৈ সুশীকান্ত দাসৰ ঘৰত যিদিনাখন ভৰি দিছিল সেইদিনাখনৰ পৰা যেনেধৰণে যিখন জাল পেলালে সেই জালখনত লাহে লাহে সময় অনুযায়ী ভৰি দি গ'ল তেওঁলোকৰ যি বিশ্বাস যি আত্মবিশ্বাস যি ৰূপেৰে তেওঁলোক আগবাঢ়িছিল বিৰোধী ঠিক তেনেধৰণে তেওঁলোকে এতিয়া সেই 43ৰ পৰা আহি 28ত থাকিবহিলগীয়া হ'ল আজি কমলাক্ষদেৱ পুৰকাষ্ঠৰ যিটো ভাষ্য আছিল পুৱাৰ ভাগত আপুনিয়ে হয়তো সংগ্ৰহ কৰিছিল তাত এক প্ৰকাৰ দেখিবলৈ পোৱা গ'ল আত্মসমৰ্পণ কৰিলে নে কি কয় ৰাজু শেষ প্ৰশ্নৰ শেষ উত্তৰ নিশ্চয় আত্মসমৰ্পণ ইতিমধ্যে কৰিছে আৰু তাত কমলাক্ষদেৱ পুৰকাষ্ঠই ক'লে যে তেওঁলোকৰ 28জন বিধায়ক আছে ৰফিকুল ইছলামে ক'লে যে আমাৰ 15জন বিধায়কে কোনো ধৰণৰ বিশ্বাসঘাতকতা নকৰে গতিকে এই কথাবোৰৰ মাজতে বিৰোধীৰ মাজতে একতা নাই সেই কথা পুনৰবাৰ প্ৰমাণ হ'ল আৰু সেই কথাই বিচাৰি আছিলে বিজেপিয়ে আৰু শাসকীয় পক্ষৰ শিবিৰটোৱে এই কথাটো বিচাৰি তেওঁলোকে ইমান দিনেই আত্মবিশ্বাস দুৰ্বল কৰিব বিচাৰিছিলে আৰু সেই দুৰ্বলতাৰ সুযোগটো তেওঁলোকে ল'ব বিচাৰিছিলে আৰু সেইখিনিয়ে ইতিমধ্যে প্ৰমাণ হৈছে যে বিৰোধীৰ যি পক্ষ আছিলে 43জন তেওঁলোকৰ শশীকান্তক বাদ দি যি 43জন বিধায়ক আছিলে সেইখিনিকে কিন্তু একগোট কৰিব নোৱাৰাটো আটাইতকৈ ডাঙৰ কথা হৈ পৰিছে বৰ্তমানৰ ৰাজনীতিত কাৰণ অসমৰ ৰাজনীতিত সকলোৱে বিচাৰে যে বিৰোধী বৰ্তমান শক্তিশালী হ'ব লাগে কিন্তু বিৰোধী যে শক্তিশালী নহয় তেওঁলোকৰ মাজত যে ভাগ ভাগ সেই কথা পুনৰবাৰ তেওঁলোকে প্ৰমাণ কৰিলে প্ৰতিপন্ন কৰিলে ৰাজু ধন্যবাদ জনাইছোঁ ইয়া আছিল এই মুহূৰ্তলৈকে যিখিনি খবৰ আমাৰ হাতত আহি পৰিছে ৰাজ্যসভা নিৰ্বাচন সন্দৰ্ভত এই মুহূৰ্তৰ যিখিনি
যিখিনি আপডেট আছিল আমি আপোনালোকক জনালো গতিকে অহা সময়ছোৱাত আৰু হয়তো ন ন তথ্য ন ন খবৰ আহি থাকিব আমি জনাই থাকিবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত কৈছো যে এআইডিএফৰ ভোটক লৈ কংগ্ৰেছৰ ভৰসা নাই কংগ্ৰেছে ইতিমধ্যে অভিযোগ আনিছে বা তেওঁলোকে এক প্ৰকাৰ জনাই দিছে যে চিপিআইএম আৰু অখিলৰ ভোট মিলাই তেওঁলোকৰ 28টা ভোট হ'ব নিশ্চিত কিন্তু এআইডিএফে কাক ভোট দিয়ে সেয়া তেওঁলোকে এতিয়া নাজানে গতিকে আৰু ইফালে ভূপেন বৰাই কালি সংবাদমেল আয়োজন কৰি ইতিমধ্যে বিস্ফোৰক মন্তব্য কৰিছে যে 5টা ভোট এআইডিএফৰ ইতিমধ্যে বিক্ৰী গৈছে গতিকে এই অভিযোগ প্ৰতি অভিযোগ আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজত কাইলৈ যিহেতু নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি কাইলৈ সকলোখিনি ওলাই পৰিব এই মুহূৰ্তত আমি অন্য খবৰৰ মাজলৈ যাম এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আহি পৰিছে আমি জনাওঁ যে শিৱসাগৰ জিলাৰ নাগিনী মৰাৰ কয়লা খনিত ভয়ংকৰ অঘটন সংঘটিত হৈছে সেই খবৰ আমি জনাই যাম আৰু যে ভয়ংকৰ অঘটন সংঘটিত হৈছে লাইন শ্লিপত কয়লা খনিত প্ৰায় 300 ফুট তলত খনন কৰি থকা অৱস্থাত গেছ নিগ্ৰহ আৰু বিস্ফোৰণ হৈ 7জনকৈ শ্ৰমিক অগ্নিদগ্ধ হৈছে সংকটজনক অৱস্থাত অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি শ্ৰমিককেইজন আহত শ্ৰমিককেইজন আৰিফ আহমেদ সমীৰ আলী নবীৰ হুছেইন হবিবুৰ ৰহমান উছমান আলী আব্দুল মুতালাব আৰু দিলদাৰ হুছেইন আহতসকলৰ আটাইৰে ঘৰ গোলাঘাটৰ উৰিয়াম ঘাটত বুলি জানিব পৰা গৈছে শিৱসাগৰ জিলাৰ নাগিনী মৰাৰ কয়লা খনিত ভয়ংকৰ অঘটন সংঘটিত হৈছে লাইন শ্লিপত কয়লা খনিত প্ৰায় 300 ফুট তলত খনন কৰি থকা অৱস্থাত গেছ নিগ্ৰহ আৰু বিস্ফোৰণ হোৱা 7জনকৈ শ্ৰমিক অগ্নিদগ্ধ হৈছে অতি সংকটজনক অৱস্থাত তেওঁলোকক অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে আঘাতপ্ৰাপ্ত শ্ৰমিককেইজন হৈছে আৰিফ আহমেদ সমীৰ আলী নবীৰ হুছেইন হাবিবুৰ ৰহমান উছমান আলী আব্দুল মুতালাব আৰু দিলদাৰ হুছেইন আটাইকেইজন অগ্নিদগ্ধ হৈছে আৰু গোলাঘাটৰ উৰিয়াম ঘাটত তেওঁলোকৰ ঘৰ আমি এই অঘটন সন্দৰ্ভত পুনৰ এবাৰ ক'ব বিচাৰিছোঁ শিৱসাগৰৰ নাগিনী মৰাৰ কয়লা খনিতে অঘটন সংঘটিত হৈছে বিস্ফোৰণ সংঘটিত হৈছে য'ত অগ্নিদগ্ধ হৈছে আটাইকেইজন শ্ৰমিক গেছ নিগ্ৰহ আৰু বিস্ফোৰণ হৈ 7গৰাকীকৈ শ্ৰমিক যিহেতু অগ্নিদগ্ধ হৈছে আৰু বৰ্তমান তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পৌৰ নিগম নিৰ্বাচনৰ বাবে সাজু এতিয়া মহানগৰবাসী 24 নং ৱাৰ্ডৰ অগপ দলৰ প্ৰাৰ্থী বিজু মেধিয়ে ঢোলে ডগৰে বিশাল ৰেলী লৈ মনোনয়ন দাখিল কৰিবলৈ ওলাইছে পশ্চিম গুৱাহাটী সমষ্টিত অগপ দলৰ পৰা 5টা ৱাৰ্ডত প্ৰাৰ্থিত্ব দিছে মহানগৰীৰ 60টা ৱাৰ্ডৰ 7টা ৱাৰ্ডতে প্ৰাৰ্থিত্ব দিছে অসম গণ পৰিষদে আগবঢ়াইছো উৎপল হালৈ ৰিপৰ্ট বিভিন্ন প্ৰাৰ্থী ওলাই আহিছে অসম গণ পৰিষদ দলৰ 7টা গৈছে প্ৰাৰ্থী আছে প্ৰাৰ্থীৰ ভিতৰত 24 নং ৱাৰ্ডৰ বিজু মেধি আহিছে আৰু বিজু মেধিৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কি ধৰণে সাজু হৈছে আপুনি ঢলে ডগৰলৈ ওলাই আহিছে কি পৰিকল্পনা আছে প্ৰথমেতো মই সমূহ অসমবাসীলৈ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ যি আগন্তুক নিৰ্বাচন পৌৰ নিগমৰ নিৰ্বাচন তাৰ বাবে মোক অসম গণ পৰিষদ তথা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে 24 নং ৱাৰ্ডৰ পৰা মোক প্ৰাৰ্থী হিচাপে মনোনীত কৰিছে তাৰ বাবে মই অসম গণ পৰিষদ দলৰে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সৰুৰে পৰা যে সমাজৰ প্ৰতি কাম কৰি যোৱা মন আছে তাৰ বাবে মোক যি সুযোগ দিলে অসম গণ পৰিষদে তাৰ বাবে পুনৰবাৰ মই অসম গণ পৰিষদ দলৰে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ৱাৰ্ডৰ ক্ষেত্ৰত কি ধৰণৰ সমস্যা আছে কি ধৰণে আপুনি আগবাঢ়িব বুলি ৱাৰ্ডত ধৰি লওক সমস্যাটো থাকিব সকলো ৱাৰ্ডতে সমস্যা আছে কিন্তু আমাৰ স্থানীয় বিধায়ক চৰ্দাৰ শ্ৰীযুত ৰমেন্দ্ৰ নাৰায়ণ কলিতাদেৱে বিভিন্ন তেওঁৰ অৰিহণা বিভিন্ন উন্নয়নমূলক কামৰ জৰিয়তে আমাৰ সমষ্টিটো জাকত জিলিকা কৰি তুলিছে তাৰ ভিতৰত 24 নম্বৰ ৱাৰ্ডটো আছে তথাপিও বহুতো সমস্যা এতিয়াও বাকী আছে সেই সমস্যাখিনি কেনেধৰণে তেওঁৰ লগত লগ হৈ আগুৱাই নিব পাৰোঁ এই সমস্যাখিনিৰ পৰা আমাৰ ৰাইজক মুকলি কৰিব পাৰোঁ তাৰ বাবে মই প্ৰচেষ্টা কৰিম সাধাৰণতে প্ৰশ্ন অসম গণ পৰিষদৰে যুৱ প্ৰজন্মক প্ৰাৰ্থিত্ব দিয়ে কিন্তু এইবাৰ দিয়া দেখা গৈছে কি ক'ব এই ক্ষেত্ৰত এতিয়া সদায় ভুল ধাৰণা এটা আছে কিন্তু আমাৰ যুৱচাম আগুৱাই অহা নাই কেতিয়াও যুৱচাম আগুৱাই অহা নাই যিসকল যুৱকৰ আঞ্চলিকতাবাদী আমাৰ অসমীয়া ল'ৰাৰ অসমীয়া যুৱতীৰ আঞ্চলিকতাবাদীৰ প্ৰতি আঞ্চলিকতাবাদীৰ প্ৰতি সন্মান আছে অসমক ভাল পোৱা প্ৰতিজন যুৱকে আগুৱাই আহক অসম গণ পৰিষদৰ নিচিনা আঞ্চলিকতাবাদী তথা আমাৰ জাতীয়তাবাদী পন্থী হয়তো ৰাজনৈতিক জীৱনত ক'তো নাই কাৰণ অসম আন্দোলনৰ পৰালৈকে যিটো আমাৰ চৰকাৰ হেৰি কৰালৈকে গোটেই অসম আন্দোলনৰ গুৰি ধৰোঁতাটোৱে আমাৰ হেৰি অসম গণ পৰিষদ গতিকে অসম গণ পৰিষদৰ প্ৰতি আস্থা আৰু বিশ্বাস ৰাখক আৰু আমাৰ অসমীয়া যুৱচাম ওলাই আহক তেতিয়াহে আমি আমাৰ জাতীয়তাবাদ আমাৰ আঞ্চলিকতাবাদটো জীয়াই ৰাখিব পাৰিম আছিলে বিজু মেধিৰ মন্তব্য যিহেতু 24 নং ৱাৰ্ডৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে আৰু এনেদৰে ঢলে ডগৰে তেওঁলোকৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত মনোনয়ন পত্ৰ দাখিল কৰিবলৈ ওলাই আহিছে মোৰ সতীৰ্থই দেখুৱাব এক বিশাল ৰেলীলৈ ওলাই আহিছে আৰু বিশাল ৰেলীৰ জৰিয়তে তেখেতে ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব আৰু যিহেতু গুৱাহাটীৰ এইবাৰ পৌৰ নিগম নিৰ্বাচন 8 বছৰ পিছত আৰম্ভণি হৈছে আৰু এনেদৰে ৰাজপথত দেখা পোৱা গৈছে যিহেতু আজি মনোনয়নৰ অন্তিমটো দিন অন্তিমটো দিনত এনেদৰে অসম গণ পৰিষদৰ 24 নং ৱাৰ্ডৰ
বিজু মেডিয়ানের পার্থিত্ব পাইছিল আর পার্থিত্ব পাওয়ার পিছত এটা এনেদরে তেখেতে বিশাল রেলি আরম্ভ করে তেখেতর মনোনয়ন দাখিল করবলে ব্রেকিং নিউজ অত্যাবশ্যকীয় সামগ্রী মূল্য বৃদ্ধির মাজতে সর্বসাধারণক পুনের মাথমার কেন্দ্রীয় সরকার এক এপ্রিলের পুনের টোলগেটর মাচুল বৃদ্ধি পাব 15% বৃদ্ধি পাব টোলগেটর মাচুল রাষ্ট্রীয় ঘাইপথ প্রাধিকরণ চমুকৈ NHAI এই সিদ্ধান্ত সোনাপুর রহা মদনপুর টোলগেটর মাচুল বৃদ্ধি পাব গলিয়া মান্দেরদিশা মিকিরাটি টোলগেটতো কর বৃদ্ধি পাব রহার টোলগেটত 95 টাকার ঠাইত 110 টাকালৈ বৃদ্ধি পাইছে টোল কর সোনাপুর টোলগেটত 115 ঠাইত 130 টাকালৈ বৃদ্ধি পাইছে মদনপুর টোলগেটত 110 পৰা 125লৈ বৃদ্ধি পাইছে মান্দেৰদিশা টোলগেটত 100 টকালৈ বৃদ্ধি পাইছে ডবকা মিকিৰাটি টোলগেটত 75 টকাৰ ঠাইত 90 টকালৈ বৃদ্ধি পাইছে আগবঢ়াইছো আব্দুল হাকিমৰ ৰিপৰ্ট পুনৰ টোল টেক্স বৃদ্ধি কৰিব চৰকাৰে আৰু এক এপ্ৰিলৰ পৰা বৃদ্ধি কৰাৰ জাননী দিয়াৰ লগে লগে সৰব হৈ পৰিছে ডবকাৰ দল সংগঠন মই উপস্থিত ডবকাৰ মিকিৰাটি টোল প্লেজা কেন্দ্ৰত আৰু দল সংগঠনে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠনে কি ক'ব স্যার আমি কোনো পদ্যে এতিয়ার টোল টেক্সটো আর বৃদ্ধি করার সমর্থনত নাই কারণ জনতার স্বার্থত আমি সরকারখনক আহ্বান করছো আপনাদের এনেকা সিদ্ধান্তসমূহ প্রত্যাহার করক কারণ জনগণে কেতিয়াও নিবিচারে এনেকা ধরনের অবৈধ টোলগেটর কর দিয়াটো সরকারক কেতিয়াও নিবিচারে গতি আমি রাজ্যের মুখ্যমন্ত্রীর পর আরম্ভ করে বিভাগীয় মন্ত্রীসকলক আমি আহ্বান করব খুঁজি যে ডবকার মিকিরাটি স্থিত টোলগেটখন অবৈধ হয় নে নহয় আপনাদের পর স্পষ্টীকরণ আমি বিচারিছো দল সংগঠনে গতি তার সমান্তরালভাবে আন একটা কথাও খুঁজিছো যে কেন্দ্রীয় পথ পরিবহন মন্ত্রীগী সদনত কোৱা কথাখিনিৰ ভিত্তিত যে এই টোলগেটখন বৰ্তমান অনাগত দিনত থাকিবনে নাই কাৰণ যিহেতু আমি জানো এই টোলগেটখন অবৈধ মিকিৰাটি টোলগেটখন নাই যাৰ কাৰণে তেওঁলোকে মন্ত্ৰীসকলে বা এই চৰকাৰখনে আমাক ৰাজহুৱাভাৱে ক'ব লাগে জনগণক ৰাজহুৱাভাৱে ক'ব লাগে যে এই টোলগেটখন পৰৱৰ্তী সময়ছত তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰিব এইখন অবৈধ টোলগেট আমি আজিও কৈছোঁ ভৱিষ্যতে কওঁ আৰু পূৰ্বৰ পৰা কৈ আহিছোঁ গতিকে কোনো পৰ্যায়ত আমি টোল বৃদ্ধিৰ ক্ষেত্ৰত আমি নাই আৰু এইখন টোলগেটত যে কৰ লৈ আছে সেইটো সমৰ্থন আমি পূৰ্বেও নাছিলোঁ এতিয়াও নাছোঁ আৰু ভৱিষ্যতেও আমি নাথাকোঁ গতিকে চৰকাৰে বিবেচনা করব লাগে আর জনগণক ইয়ার পর পরিত্রাণ দিব লাগে হয় যেহেতু এই মিকিৰাটি টোল প্লাজা আর মিকিৰাটি টোল প্লাজা এখন ঠাইর নাম সর্দারগাঁও আর বিশেষ কব লাগিব মিকিৰাটির পৰা প্রায় 3 কিলোমিটার নিলগত এই টোল প্লাজাটা স্থাপন করা হয়েছে অবৈধভাবে অভিযোগ করেছে ডবকার গুয়াহাটিলৈ 156 কিলোমিটার 156 কিলোমিটারত কি টাকা কর গ্রহণ করব আমি কৃষক মুক্তি সংগ্রাম সমিতি পূর্বর পৰা টোল গেট সমূহের বিরুদ্ধে সংগ্রাম চলাইছিল আজিও আমার সংগ্রাম অব্যাহত আছে আজির দিনত যদি আপনি স্যার ডবকার গুয়াহাটি অভিমুখী যে রানা হয় এখন চারিচকীয়া বাহনত আগত আছে 440 টাকা আর আজি যেহেতু যাকালি ঘোষণা করেছে 15% বৃদ্ধি করেছে পেট্রোল ডিজেলের মূল্য বৃদ্ধির ইতিমধ্যে টোলর ট্যাক্সও বৃদ্ধি করা হয়েছে এটা 500 টাকা অধিক দিব লাগবে গতি ইয়ারে সুতরাং মিড ডে 18 বিদায় লোক নমস্কার।